নমস্কাৰ সকলো মৰমৰ ছাত্ৰ-ছাত্ৰীক মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত যিসকল ষ্টুডেণ্টে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ পঢ়ি আছে তেওঁলোকৰ যদি এক্সাম ব্ৰেক লাগিছিল কেনেদৰে তেওঁলোকে ৰিজাল্টসমূহ চাব পাৰিব আৰু মাৰ্কশ্বীটখন ডাউনলোড কৰিব পাৰিব সকলোখিনি দেখুৱাম। তাৰবাবে ভিডিঅ'টো প্ৰথম পৰা শেষলৈ চাই থাকা। আৰু যিসকল ষ্টুডেণ্টে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা আৰু ওচৰতে থকা বেলেগ অন কৰিবা যাতে মই এতিয়া ভিডিঅ' হ'লকৈ প্ৰথমতে পোৱা। প্ৰথমে তোমালোকৰ গুগল ক্ৰম ব্ৰাউজাৰটো অন কৰিবা। অন কৰাৰ পিছত জিঅ' পৰ্টেল চাৰ্চ কৰি দিবা। চাৰ্চ কৰাৰ পিছত গুৱাহাটী ইউনিভাৰ্চিটি এই ৱেবছাইটত ক্লিক কৰি দিবা। ক্লিক কৰাৰ পিছত তললৈ স্ক্ৰল অন কৰিবা। ষ্টুডেণ্টছ পৰ্টেল এক্সামিনেশ্যন ফৰ্ম লগ ইনত ক্লিক কৰি দিবা। তাৰপিছত তললৈ স্ক্ৰল অন কৰিবা। ইয়াত তোমালোকে লগ ইন উইথ পাছৱৰ্ড উইথ অ'টিপিৰ দ্বাৰাও লগ ইন কৰিব পাৰা নাইবা লগ ইন অপশ্যনত দিও লগ ইন কৰিব পাৰা। ইয়াত তোমালোকৰ এপ্লিকেশ্যন নং নাইবা ৰেজিষ্ট্ৰেশ্যন নংটো বহাই দিবা। তাৰপিছত পাছৱৰ্ডটো বহাই দিবা। তাৰপিছত কেপচা কোডটো প্লাছ মাইনাছ কৰি যিটো হ'ব সেইটো বহাই দিবা। মই ইয়াত মোৰ নিজৰ লগ ইন আইডিটো বহাই দিছোঁ। তাৰপিছত কেপচা কোডটো বহাই দিছোঁ। চ' লগ ইন অপশ্যনত ক্লিক কৰি দিবা। পেজটো এনেদৰে অপেন হ'ব। তললৈ স্ক্ৰল অন কৰিবা। ইয়াত ৰিজাল্ট বুলি এটা অপশ্যন পাবা, ক্লিক কৰি দিবা। ক্লিক কৰাৰ পিছত তোমালোকৰ ইয়াত ৰিজাল্টসমূহ ওলাব। কোনটো ৰিজাল্ট তোমালোকে ডাউনলোড কৰিব বিচৰা সেই ৰিজাল্টটো তোমালোকে ডাউনলোড কৰিব পাৰিবা। যদি তোমালোকে বি এ ছেকেণ্ড ছেমৰ ৰিজাল্টটো ডাউনলোড কৰিব বিচৰা তেনেহ'লে ছেকেণ্ড ছেমত ক্লিক কৰি দিবা। আৰু যদি থাৰ্ড ছেমৰ ডাউনলোড কৰিব বিচৰা থাৰ্ড ছেমত ক্লিক কৰি দিবা। আৰু বৰ্তমান যদি ডাউনলোড কৰিব বিচৰা তেতিয়াহ'লে বৰ্তমান ৰিজাল্টটো শ্ব' কৰিব তোমালোকে ডাউনলোড কৰিব পাৰিবা। গেট ৰিজাল্টত ক্লিক কৰি দিবা। ক্লিক কৰাৰ লগতে ডাউনলোড এগেইন এনেদৰে আহিব। তোমালোকে অতি সহজতে ডাউনলোড কৰি ল'বা আৰু তোমালোকৰ মাৰ্কশ্বীটখন চাওঁ তোমালোকৰ বেগ লাগিছে সকলোখিনি চাব পাৰিবা। আশা কৰোঁ সকলোৱে চাই ভাল পালা। আৰু যিসকলে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছা প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা আৰু ওচৰতে থকা বেলেগ অন কৰি দিবা যাতে মই এতিয়া ভিডিঅ' সকলোতকৈ প্ৰথমতে পোৱা। আজিলৈ বাই বাই।